চিৰাং জিলা সদৰ কাজলগাঁওস্থিত আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ নিজৰ জীয়ৰীৰ সন্ধান বিচাৰি উপস্থিত পিতৃ মাতৃ। জিলাখনৰ আমগুৰি থানাৰ অন্তৰ্গত পলাংখুগুৰি গাঁৱৰ জীৱন দাস আৰু পাৰ্বতী দাসৰ জীয়ৰী মিনতী দাস যোৱা 14 আগষ্টৰ দিনা ঘৰৰ পৰা বৰদেউতাকৰ ঘৰলৈ যাবলৈ ওলোৱাৰ পিছৰে পৰা সন্ধানহীন হৈ আছিল। আমগুৰি থানাত গোচৰ দিয়াৰ 25 দিনৰ পিছতো আৰক্ষীয়ে কোনো সংসূত্ৰ উলিয়াব নোৱাৰাত আজি পিতৃ মাতৃয়ে নিজৰ জীয়ৰীৰ সন্ধান বিচাৰি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ আহি অভিনৱ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। নিজ জীয়ৰীৰ ছবি হাতত লৈ চিৰাং আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত নিজ জীয়ৰীৰ সন্ধান বিচাৰি এনে অভিনৱ প্ৰতিবাদ কাৰ্যসূচী কৰিবলৈ দেখা যায়। লগতে চিৰাং জিলাৰ আৰক্ষী অধীক্ষক প্ৰাণজিৎ বৰাক সাক্ষাৎ কৰে পিতৃ মাতৃ আৰু স্থানীয় যুৱকে। কৈছে বেলাৰ চিলাই কৰিব যাম, বেলাৰ চিলাই কৰা মা আমি অলপ বদিব পাৰি যাম আইচা, তাৰপৰা আমি চব কাম কৰো। 2 দিন হৈ গ'ল আৰু খবৰ টবৰ পাই না, চিন্তা কৰ্তা আছে খালি। দাদাৰ বাৰী খবৰ নিলাম, দাদাৰ বাৰী নাই, কোন জেগাই আছো খুঁজা দিয়া লাগিব। কোনো সন্দেহ হয় না আমার, তো হয় যোৱা আগষ্ট মাসের 14 তারিখের পৰা মিনতি দাস নামের এই ছোৱালীজনী ঘরের পৰা ককাইদেউর ঘৰত যাব বুলি ওলাই গৈছিল, কিন্তু তারপরাই যুবতীগৰাকী সন্ধানহীন। ইতিমধ্যে আমগুৰি আৰক্ষী থানাত পিতৃ মাতৃ এখন এজাহাৰ দাখিল কৰিছে, যদিও কোনো ধরনের ফল পোৱা নাই এতিয়ালৈকে, বা সন্ধান পোৱা নাই আজিলৈকে। এটা কোনো ঘৰত ফোন অহা নাই যে ছোৱালীজনী কত আছে, কেনেকৈ আছে, কি চক্রর ওচৰত তেওঁ পৰিলে, কোনো ধৰণৰ সংহতন নাই, যাৰ বাবে পিতৃ মাতৃ আজি চিৰাং জিলাৰ সদৰ কাজলগাঁৱত আৰক্ষী অধীক্ষকৰ শৰণাপন্ন হৈছে আহিছে তেওঁলোকৰ ছোৱালীৰ সন্ধানৰ বাবে। ক'বলৈ গ'লে 24 দিন হ'ল আৰক্ষীয়ে তদন্ত কৰি আছে বুলি আমাক জনাইছে, আমি কাকো দুখ নিদিওঁ। তে আমি আজি আৰক্ষী অধীক্ষকক সাক্ষাৎ কৰিবলৈ চেষ্টা কৰিম আৰু পিতৃ মাতৃৰ সৈতে আলোচনাত বহিবলৈ চেষ্টা কৰিম, যাৰ বাবে আজি আপোনালোকক মতা হৈছে। আৰু ছোৱালীজনীৰ সন্ধানৰ কাৰণে আৰক্ষী অধীক্ষকে কি ব্যৱস্থা গ্ৰহণ কৰে, যাৰ বাবে আমি আজি আৰক্ষীৰ সৈতে এক আলোচনাত মিলিত হ'ম। যিহেতু 1 মাহ হ'বই আৰু যোৱা 14 আগষ্টৰ কথা, ছোৱালীজনী ঘৰৰ পৰা ওলাই গৈছে, তাৰ পিছৰ পৰা কোনো ধৰণৰ সংসূত্ৰ নাই, তাৰ বাবে আজি আৰক্ষীৰ সৈতে এক আলোচনাত আমি মিলিত হ'ম যে ছোৱালীজনীৰ সন্ধান লাগে। পিতৃ মাতৃ সকলো সময় আমাৰ ঘৰত আহি থাকে, কান্দি থাকে, ছোৱালীজনৰ সন্ধান লাগে। যিহেতু নিৰীহ, কেৱল দিন হাজিৰা আৰু সাধাৰণ এটা দোকান কৰি বজাৰত পিতৃ মাতৃয়ে খায়, সহজ সৰল পিতৃ মাতৃৰ এই সন্তানজন হেৰাই যোৱাৰ পিছত পিতৃ মাতৃৰ বুকু উদং হৈ আছে, যাৰ বাবে আৱেগিক অৱস্থাত প্ৰতিদিনে প্ৰতিটো মুহূৰ্ততে কল কৰি থাকে ছোৱালীজনীৰ সন্ধানৰ কাৰণে। তাৰ বাবে আজি চিৰাং জিলা সদৰ কাজলগাঁৱত আহি উপস্থিত হৈছে পিতৃ মাতৃ। ছোৱালী এজন হেৰুৱাইছে আজি 14 আগষ্টৰ পৰা নিখোজ হৈছে, মানে আমাৰ দাদাৰ ঘৰত যাম বুলি ওলাই গৈছে আৰু দোকানত কিবা ব্লাউজ চিলাই কৰিব আৰু ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ডটো লিংক কৰিব বুলি দোকানত গৈছিল। ইয়াৰ পাছত আমি ইয়াৰ পৰা কামটো কৰি পেলাই দাদাৰ ঘৰত যাব বুলি কৈছে। সেইটো কোৱাৰ পাছত আমি একো কোৱা নাই, আগৰ পৰা যাই থাকে সদায়। পাছত আমি সেনেকৈ আছোঁ, আমাৰ অসুখ আছিল, বেমাৰ আছিল। পাছত 2 দিন হৈ গ'ল নাহে, নাহা কাৰণত আমি খবৰটো ল'লোঁ। তেতিয়া দাদাহঁতে কৈ আছে যে অহা নাইতো আমাৰ ঘৰত। নাম কি আপোনাৰ? আমাৰ ছোৱালীৰ নাম হ'ল মিনতি দাস। বয়স 20-21 এনেকুৱা হ'ব। পলাংচুগুৰিত, পলাংচুগুৰি এজাহাৰ দিছিলোঁ আমগুৰি থানাত। আমি মিচিং ডায়েৰীটো কৰিছোঁ। পাছত সিহঁতে আজি 24-25 দিন হৈ গ'ল, এতিয়াওতো একো খবৰ আমি পোৱা নাই। গুৰুত্ব দিছে নিদিয়া নহয়, কাৰণ আজি আমি মাজত দিছিলোঁ, পাছত আমাৰ লগত লৈ ফুটেজটো চাই আহিছে নিউ বঙাইত। ইয়াৰ পাছত আৰু কোনো খবৰ চবৰ পা আমি পোৱা নাই, পোৱা নাই, ইয়াকো কোৱা নাই আমাৰ। আমাৰ নাম জীৱন দাস, জীৱন দাস।
আমি গম নাপাওঁ, আমাৰ কোনো সন্দেহ নাই। আজি আমি এই 25 দিন হৈ গ'ল, ছোৱালীটোৰ খবৰ একো হোৱা নাই, ছাৰেও আমাক একো কোৱা নাই যে ক'ৰবাত আছে বা কিবা। এতিয়া 25 দিন হৈ গ'ল, মানুহজন এতিয়া জীৱিত আছে না মৃতই হ'ল না কেনেকৈ আছে, আমি সেইকাৰণে ছাৰৰ তাতে, এছ পি ছাৰৰ তাতে আমি আজি অহা হৈছে যে কিবা এটা পৰামৰ্শ কৰি আমাৰ মানে ওলাই দিব লাগে আৰু কি, পাব লাগে ছোৱালীটো। আমাৰ সেইকাৰণে আমি ইয়াত আবেদন জনাবৰ কাৰণে আহিছোঁ। জীৱন দাস, পাৰ্বতী ৰাণী দাস। বঙাইগাঁৱৰ পৰা ষ্টাফ ৰিপৰ্টাৰ প্ৰফুল্ল কুমাৰ দাস, লাভিন, আসাম।